Hello everyone, welcome to Career Class, the most popular platform for competitive exam preparation and skill development. So আমি আন এটা এপিসোড লৈ আহিছো আপোনালোকৰ কাৰণে য'ত নেকি মই এনসাৰ ইভ্যালুৱেট কৰিম আৰু আপোনালোকে এই ইভ্যালুৱেচনৰ পৰা আপোনালোকে বহুত কথা শিকিব পাৰিব. So today in this session I have been joined by one of our students, Purnajyoti. Purnajyoti, welcome to our session. So Purnar sage কিছুমান queries আছে regarding answer writing, answer framing. কি আপোনাৰ problems আপুনি এনে normally face কৰি আছে কওকচোন মানে কোৱেশ্চনটো চাই পেলাই মোৰ ইন্টাৰপ্ৰেট কৰিব কেতিয়াবা প্ৰবলেম হৈছে সাপোজ কোৱেশ্চনটো সুধিছে সেই পাৰ্টিকুলাৰ বস্তুটো যেনেকুৱা নেকি মাইণ্ডত বহুত উপা নলেজ আহি যায় কিন্তু সেই পাৰ্টিকুলাৰটো কাৰণে কোনটো বস্তু পাৰ্টিকুলাৰলি লিখিব লাগিব ৰাইট সো এটো বহুত বেছি ভাল কোৱেশ্চন আপুনি কৰিছে কিয় মই কৈ দিম হা মানুহৰ কিহত প্ৰবলেম হয় কোৱেশ্চনটো দেখে আৰু ইমিডিয়েটলি জাম্প ইনটু কনক্লুজন they immediately jump into conclusion আৰু লিখা start কৰি দিয়ে you have reflected যে আসলতে কোৱেশ্চনটো কি সুধিছে মই সাগে ইমান বুজি পোৱা নাই there you have identified your own problem বুজি পাইছেনে so identifying the problem is actually 50% of the problem is solved ঠিক আছে যেতিয়া আপুনি আইডেন্টিফাই কৰিব তেতিয়াৰ পিছতহে আপুনি সলিউশনটো বিচাৰি যাব হয়নে আদাৰৱাইজ আমি অন্ধকাৰতে কেতিয়াবা থাকো যে we are doing good answer লিখি আছো mechanically but this is important a reflection to eta critical thinking or যেটো part হয় critical thinking is very very important in your entire civil service preparation be it prelims be it কি বুলি কয় answer writing মেইনছৰ ক্ষেত্ৰত কালি এটা মই ক্লাছ লৈছিলো য'ত মই আপোনালোকক কৈছিলো যে critical thinking কিয় ইম্পৰ্টেন্ট হয় in solving MCQs also so ইয়াতো আপোনাৰ critical thinking or এটা important part হৈছে reflection আপুনি পঢ়িলে তাৰ পিছত আপুনি ৰিফ্লেক্ট কৰিলে কি হয় আসলতে কেনেকে হয় right so this is যেটো আপুনি কোৱেশ্চনটো কৈছে যে সুধিছে যে you have difficulty in decoding yes ma'am identifying the keywords yes keyword কি কথাটো আসলে কোৱেশ্চনটো কিহৰ ওপৰত সুধি আছে right so আপোনাৰ ইয়াত আপুনি কোৱেশ্চনটো দিছে যে achieving the target of Paris climate deal seems to be an impossible target now discuss আপোনাৰ প্ৰবলেমটো ক'ত হৈছে প্ৰবলেমটো মই ইয়াত আনসাৰটো লিখিছো হা কনক্লুজনত মোৰ মানে খেলি মেলি মই কনক্লুজনটো লিখা নাই মানে কনক্লুজনটো দিব দিগদাৰ হৈছে আৰু ইয়াততো বহুত ডাটা দিব পাৰি ন দিব বিচাৰিলে বিকজ why impossible কাৰণ কি যোৱা কালি এটা ওলাইছে যে ক্লাইমেট inequality বুলি যে ৰিচ পিপললে যেটো নেকি 1% ৰিলিজ কৰি আছে that is equivalent to 66% of the poor people তো ইয়াত মানে মই এটা কোনখিনি ডাটা দিম কাৰণ কি ডাটাটো বহুত আহি যায় হিমান ডাটা লিখিব গলতো বহুতখিনি পেজ টাইম নাই এটো 10 মাৰ্কছৰ কাৰণেহে আপুনি লিখিছে সাগে তো হে ইম্পৰ্টেন্ট ডাটা কোন কেটা হয় মানে হেটো এটা বস্তু ঠিক আছে we will go through your answer and then we will try to find out ঠিক আছে ইয়াতটো আপুনি ডিকোড কৰিবলৈ প্ৰবলেম পোৱা নাই এটোত প্ৰবলেম পোৱা নাই সো ইয়াত কৈছে যে achieving the target of Paris climate deal এটাটো ইম্পৰ্টেন্ট কিৱৰ্ড ইয়াতে কৈছে যে টাৰ্গেটৰ কথা সুধিছে হা achieving the target of Paris climate deal seems impossible target now এই টাৰ্গেটটো এটা অলমোস্ট ইম্পসিবল হৈ গৈছে বুলি সুধিছে ডিসকাস হয় ডিসকাস বুলি ক'লে মানে ওপেন এন্ডেড either you accept the impossible hoise or no impossible নহয় we are in the right direction মানে ইকুৱেলি লিখিব না লাগে সাওক দুটা ফালৰে পইণ্ট আপুনি দিব পাৰে কি কাৰণ কি ইয়াত যদিও কৈছে ইম্পসিবল বুলি কিছুমান ক্ষেত্ৰতো এনেকুৱা হৈছে যেনেকৈ ইণ্ডিয়া যিকেইটা নেশ্যনেলি ডিটাৰমাইন্ড কন্ট্ৰিবিউশনছ মানে একদম ফাৰ্ষ্ট টাৰ্গেট হিচাপে লৈছিলে ন সেইখিনি বহুতখিনি আমি আগবাঢ়িছো টু আ গ্ৰেট এক্সটেন্ট কিছুমান এটাও কৰিব লগা আছে বাট দেন 2030 লৈকে আমাৰ যিখিনি টাৰ্গেটছ আছিলে অলমোস্ট উই আৰ অন দ্য ৰাইট ট্ৰেক বি ইট মানে 50% নন ফসিলৰ যিখিনি মানে আমাৰ টাৰ্গেট আছিলে যে আমি ইলেক্ট্ৰিচিটি 50% অফ আৰ ইলেক্ট্ৰিচিটি শুড কাম ফ্ৰম নন ফসিল ফিউৱেলছ সো সেই ক্ষেত্ৰতো আমি অলমোস্ট 35 to 39% মানে আমি কৰিছো সো উই আৰ ইন দ্য ৰাইট ডিৰেকশ্যন so there are certain many things in which we are in the right direction but there are also certain many parts where mane not India but globally etu karon ki okol India er kotha khudha nai global kotha hudise Paris climate deal mane comprehensively
ইম্পসিবল নিচিনা লাগিছে আমি এন্টায়াৰলি ইম্পসিবল বুলি ক'ব পাৰো জানো না হেতু ক'ব নোৱাৰো চান্সেছ আছে মানে সো লেট আস সি হোৱাট ইউ হেভ written আপুনি কেটামান মোৰ দিয়া ইনষ্ট্ৰাকচন ফলো কৰিছে সো আই এম হ্যাপি আপুনি আগতকৈ আপোনাৰ হেণ্ডৰাইটিংটো অকমান ডাঙৰ কৰিছে আৰু মাৰ্জিনৰ পৰা অকমান দূৰত ৰাখিছে নিজৰ মাজত এটা মাৰ্জিন কৰি পেলাই কাইন্ড অফ এনসাৰটো প্ৰেজেন্ট কৰিছে ইয়াত কি হয় you have the chance or the time to complete the answer quickly also and also the দুখন পেজ দিয়া থাকে ন সবৰে কনফিউজন হয় যে মানে দুখন পেজ মই কেনেকৈ লিখো আপোনাৰো আছিলে যে এইটো পোৰ্শন মই কি কৰিম সো দিস ইজ একচুয়ালি ট্ৰিক যে আপুনি আপোনাৰ এনসাৰটো দেখি ভাল লাগে আৰু you can actually make use of the two pages so very good let us come to the introduction Paris Climate Deal is a legally binding global agreement on climate change adopted by 196 countries at UNFCCC. CC ne CCC? UNF or triple C. COP21 in 2015. Ma'am, ইয়াত এটা মোৰ কোৱেশ্চন এটা আছে হা এটা এব্ৰিভিয়েচন বিলাক লিখিব লাগিব নে না জাস্ট UNFCCC বুলি লিখি থৈ দিব পাৰি না ইউনাইটেড নেশনস ফ্ৰেমৱৰ্ক কনভেনচন অফ ক্লাইমেট চেঞ্জ এইটো যেহেতু 10 মাৰ্কৰ কোৱেশ্চন ন সেইকাৰণে আপুনি UNFCCC বুলি লিখি থলে হৈ যাব এনে আইডিয়ালি কিন্তু যেতিয়া আপুনি প্ৰথমবাৰৰ কাৰণে এব্ৰিভিয়েচন লিখে তেতিয়া আপুনি UNFCCC পুৰা ক্লিককে লিখি তাৰপিছত ব্ৰেকেটত UNFCCC লিখিব লাগে আৰু ফাৰ্দাৰ যেতিয়া আপুনি হেতু বস্তু ইউজ কৰে তেতিয়া এব্ৰিভিয়েটেড ফৰ্মটো আপুনি ইউজ কৰিব পাৰে ওকে বাট since it's a 10 marker আপোনাৰ হিমান টাইম নাথাকে বহুত ফাষ্ট লিখিব লাগিব Its target to limit global warming to well below 2 degrees Celsius and limit it to 1.5 degrees Celsius with respect to pre-industrial levels by 2100. এতিয়া এই প্ৰবলেমটো কি হয় আমি বহুতে ইয়াতে নহয় ডেফিনেশ্যন দি দিওঁ মানে ডেফিনেশ্যন দিবলৈ লাগি যাওঁ বা কিবা বেলেগ কথা ক'বলৈ লাগি যাওঁ মানে হোৱাট ইট ইজ বুলি এক্সপ্লেইন কৰিবলৈ লাগি যাওঁ এক্সপ্লেইন কৰিবলৈ ধৰোঁ কিন্তু কুৱেশ্যনটোত আপোনাক অলৰেডি এজিউম কৰিছে যে ক্লাইমেট ডিলটো আপুনি জানে কি হয় হয়নে টাৰ্গেটছখিনি কিমান ইম্পচিবল হয় সেইটো কথাহে সুধিছে চ' ইউ হেভ টু একদম ষ্টাৰ্টিঙতে আপুনি যদি তেনেকৈ ষ্টাৰ্ট কৰে যে মানে the Paris Climate Deal which was signed by 196 countries in 2015 had some lofty goals but some very high targets which do seem to some experts that বা যদি এক্সপাৰ্ট কোনটো বডিয়ে কেতিয়াবা IPCC বুলি এটা বডি আছে নহয় ইণ্টাৰনেশ্যনেল পেনেল ফৰ ক্লাইমেট চেঞ্জ নে এনেকুৱা চ' তেওঁলোকেও কিছুমান ৰেকমেণ্ডেশ্যন দিয়ে তেওঁলোকেও কিছুমান এক্সপাৰ্ট অপিনিয়ন দিয়ে যে এইকেইটা ডিল যে যিকেইটা আমি কৰিছোঁ সেইকেইটাৰ ওপৰত মানে আমাৰ একচুৱেলি কাম একো হোৱা নাই ৰাইট চ' আপুনি ব্ৰিফলি এনেকৈ ক'ব পাৰে যে পেৰিছ ক্লাইমেট ডিলৰ যিখিনি টাৰ্গেটছ আছিলে সেইখিনি বহুত কিছুমান লফটি টাৰ্গেটছ আছিলে আৰু কিছুমান এক্সপাৰ্টছে কয় কিছুমান মই চাম বুলি ইউজ কৰিছোঁ আই এম নট ইউজিং এক্সট্ৰিম যে experts say that it is totally impossible that will be a extreme statement so আপোনালোকে যেতিয়া answers বিলাক লিখে try to use general মানে হেৰি some experts or like general some experts have commented that these goals are very lofty which seem to be impossible because আপুনি reasons বিলাক দিব পাৰে কিয় যিটো আপুনি কৰিছে এটা গম পাইছেনে আপুনি ইন্ট্ৰডাকশনটো কেনেকে সৰু পেৰিছ ক্লাইমেট ডিলৰ ওপৰত দিয়াতকে তাৰমানে তেনেকে দিব লাগিব যে লাইক global agreement which was adopted by this some experts believe it to be impossible right now এই গুটেই যেটো কোৱেশ্চন খুধিছে এই কোৱেশ্চনটো ওপৰত ফ্ৰেম কৰিব লাগিব কনটেক্সটটো বিল্ড কৰিব লাগিব মানে আপুনি ওকে নহলে পেৰিছ ক্লাইমেট ডিলটো আপুনি জানে বাট হেতু কথাটো সোধা নাই what it is বুলি সুধিছে জানো আপোনাৰ সুধিছে টাৰ্গেটছ বিলাক অচিভ কৰাৰটো কিমান ইম্পসিবল বুলি আপুনি ভাবে ডিসকাস আপুনি টাৰ্গেটছৰ লগত লৈ পেলাই আপুনি ইন্ট্ৰোডিউস কৰিব লাগিব বুজিছেনে তাৰপিছত আপুনি লিখিছে why Paris climate deal seems an impossible target now the UNEP's adoption gap report 2023 highlighted
মই আপোনাক এটা ৰিকমেণ্ডেশ্যন লাষ্ট আপোনাৰ এনচাৰটো দিছিলোঁ যে ইউজ বুলেট পইণ্টছ ইয়েছ মেম বুলেট পইণ্টটো মই এইটো দিবলৈ পাহৰি থাকিলোঁ তাৰমানে কিয় মই কৈছোঁ নহয় তাৰ এটা ৰিজন আছে অকণমান এম্বিগুইটি ৰাখিব লাগে মানে আমি যেতিয়া আমি এক্সেক্টলি মানে 1.1 এনেকৈ দি দিওঁ তে এক্সামিনাৰজনৰো মানে পূৰা পইণ্ট ৱাইজ মানে গম পাই যে আপুনি কেইটা পইণ্ট দিছে চামটাইমছ আপোনাৰ নেক্সট যিটো 10 মাৰ্কাৰ হ'ব আপুনি এইকেইটা পইণ্ট আপোনাৰ মনত নপৰিবও পাৰে সেইটো সময়ত ইমানকেইটা পইণ্ট দেন হি মাইট কম্পেয়াৰ এণ্ড কণ্ট্ৰাষ্ট পিছৰটোতো ইমানকেইটা পইণ্ট দিছে এইবাৰটোতো নাই দিয়া কম মাৰ্ক দি দিওঁ গম পাইছেনে চ' লেট আছ কিপ চাম এম্বিগুইটি পইণ্টছবিলাক আমি ঠিকে দিম উই উইল ইউজ জাষ্ট বুলেটছ আপোনাৰ টাইমো কম ইউজ হ'ব জাষ্ট বুলেট পইণ্ট বা এনেকৈ ডেছো দিব পাৰে আপুনি ডেছ দিব পাৰি ডেছ দিব পাৰে তাৰমানে মই আগত আনচাৰ লিখোতে দিছিলোঁ তাত মোক আকৌ কাটি পেলাই দিছিলে যে নাই বোলে নাম্বাৰছ দিবা বা নাই একো প্ৰব্লেম নহয় মই নিজেই ডেছত লিখিছোঁ মইতো ফুল মাৰ্কছ মানে ভাল ওৱান অফ দ্য হায়েষ্ট মাৰ্কছ পাইছোঁ জি এছত চ' একো প্ৰব্লেম নহয় সেইটো আপুনি ৰিজনছবিলাকহে ষ্টেট কৰিছে অ'কে য়েছ ৰাইট সেইটোতহে আপোনাৰ মানে ভাল হ'ব লাগে এইবিলাকত ইমান মেটাৰ নকৰে ইনফেক্ট বুলেট বা ডেছ সেই এম্বিগুইটিটোৱে আপোনাক হেল্প কৰে অলপ কি পইণ্ট আউট কৰিলে এডাপশ্যন গেপ ৰিপৰ্টটোৱে প্ৰগ্ৰেছ অন ক্লাইমেট এডাপশ্যন ইজ ডিএক্সেলাৰেটিং ইনষ্টেড অফ এক্সেলাৰেটিং এই যে আপুনি ৰিজনটো দিলে কিয় দিব লাগিছিলে আপুনি যে কৈছে শ্বৰ্ট কৰিব পাৰে বুলি ইয়াতে আপুনি এনেকৈ লিখিব পাৰে যে ক্লাইমেট adaptation is decelerating তাৰপিছত আপুনি এনেকৈ এৰো দি পেলাই আকৌ লিখি দিব পাৰে ডিএক্সেলাৰেটিং মানেটো এক্সেলাৰেশ্যন হোৱা নাই হয়নে নহয় ইনষ্টেড অফ এক্সেলাৰেটিং এই ফ্ৰেজটোতো এনেই লিখিছে ক'বলৈ গ'লে আপুনি হয়নে নহয় বুজি পাইছে চ' এই গোটেই চিভিল ছাৰ্ভিচেছৰ এনচাৰ ৰাইটিংটোৰ কিহৰ ওপৰত নিৰ্ভৰ কৰে জানেনে দ্য ৰাইট চইচ অফ ৱৰ্ডছ কিমান কম ৱৰ্ডছত এইখিনিয়ে বস্তু আপুনি মই এতিয়া কাটি দিলোঁনে এই ইনষ্টেড অফ এক্সেলাৰেটিংটো সময় মোৰ কমি গ'লনে আৰু মই একচুৱেলি যিকেইটা ৰিজন দিব বিচাৰিছোঁ মই এনেকৈ এৰো কৰি পেলাই দিম যে কিয় কৈছোঁ ৰাইট মেবি যে মানে কাণ্ট্ৰিজবিলাকৰ যিখিনি NDCs আছিলে নেশ্যনেল ডিটাৰমাইণ্ড কণ্ট্ৰিবিউশ্যনছ যিখিনি কৰিম বুলি কৈছিলে সেইখিনি তেওঁলোকে কৰা নাই হয়নে সিমানখিনি ৰিচ কৰিব পৰা নাই মেবি যিখিনি টেকন'লজি ট্ৰান্সফাৰ হ'ব লাগিছিলে ফ্ৰম দ্য গ্ল'বেল নৰ্থ টু দ্য গ্ল'বেল চাউথ সিমানখিনি ভালকৈ হোৱা নাই ফৰ দ্য প'ৰাৰ কাণ্ট্ৰিজ টু এডাপ্ট হয়নে চ' সৰু চেণ্টেঞ্চ শ্বৰ্ট ফ্ৰেজেছ আৰু মানে একদম অমিট কৰি দিব যিবিলাক নন মানে নেচেচাৰী ৱৰ্ডছ এণ্ড ফ্ৰেজেছ আপুনি ইউজ কৰে লাইক দিছ তেনেকৈ হ'লে কি ডাইৰেক্ট ছাপ'জ 2-3 ৱৰ্ডছতো লিখা যায় ছাপ'জ তেনেকুৱা লিখে আৰু মাৰ্কছো পায় 2-3 ৱৰ্ডছত লিখিলে হয় মাৰ্কছো পাব আপুনি বস্তুটো হৈছে আপুনি কি কথা ক'বলৈ গৈছে তাৰ এগেইনষ্টৰ আপোনাৰ ৰিজনটো ষ্ট্ৰং হ'ব লাগে আপুনি কিয় কৈছে যে এডাপশ্যন গেপ ৰিপৰ্টত কিয় ডিক্সেলাৰেটিং বুলি কৈছে ইয়াতো অকল সেই ফেক্টটো আপুনি ষ্টেট কৰিলে ন ফেক্টটো ষ্টেট কৰিলে আপুনি মাৰ্কছ পোৱাৰ চান্সেছ কম থাকে কিয় আপোনাৰ যুক্তিটোক আপুনি ছাপৰ্ট কৰা নাই এতিয়া এনেকৈ এৰো দি পেলাই যেতিয়া আপোনাৰ যুক্তিটোক ছাপৰ্ট কৰিলে আপোনাৰ আৰ্গুমেণ্টটো ষ্ট্ৰং হ'ল আপোনাৰ আৰ্গুমেণ্টটো চাউণ্ড হ'ল ৰাইট আৰু আমি যে এইবিলাক লিখি আছোঁ কিয় লিখি আছোঁ আমি লিখি আছোঁ যাতে যিজন এক্সামিনাৰে আপোনাৰ এনচাৰটো পঢ়িব তেওঁ কনভিন্স হয় তেওঁ পাৰ্চুৱেড হয় পাৰ্চুৱেড কৰিব পাৰে আমি ৰিজনছবিলাক দিলেহে তেওঁ পাৰ্চুৱেড হ'ব আপুনি ক'লে বুলিয়ে পাৰ্চুৱেড হ'ব নেকি আপুনি লিখিলে বুলিয়ে পাৰ্চুৱেড নহয় চ' উই হেভ টু মেক ইট আ পইণ্ট দেট দ্য আদাৰ পাৰ্চন ইজ পাৰ্চুৱেডেড বাই ইয়ৰ আৰ্গুমেণ্টছ কেতিয়া হ'ব যেতিয়া আপুনি ধুনীয়াকৈ ৰিজনটো দিব তাৰ এগেইনষ্টত মানে কিয় কৈছে আপুনি দৰ্শাই দিব দেখিলে না আপোনাৰ বেছি টাইম ৱেষ্ট নহয় কিন্তু ইউ জাষ্ট নিড দ্য ৰাইট পইণ্টছ In 2021, adoption fund from developed countries to developing countries was only 21 billion, 15% lesser than the previous year. 100 billion ke diya kotha asile. Yes. So, hey bostu tu moi tat miss hoye.
ইয়াত আপুনি ক'ব পাৰে the adaptation fund promised by the developing countries dash দি পেলাই 21 billion dash দি পেলাই 100 billion যিটো কৰা হৈছিলে has achieved only 21 billion গম পাইছেনে yes ma'am তেতিয়া আপুনি কম ৱৰ্ডছ যিমান কম ৱৰ্ডছ বুৰুকাত হাতী ভৰোৱা নিচিনা কৰিব লাগিব মানে যিমান কম ৱৰ্ডছত মেক্সিমাম আপুনি মানে বুজাব পাৰে যে কিমান আপোনাৰ নলেজটো সাউণ্ড হয় ষ্ট্ৰং হয় আৰ্গুমেণ্টটো কিমান ধুনীয়াকৈ আপুনি ৰিজনেবলি প্ৰেজেণ্ট কৰিব পাৰিছে okay understood yes ma'am assessment revealed that developing countries at least need 215 billion year for adaptation এইটো একেটা বস্তুৱে ক'লে আপুনি হয়নে এইটো আচলতে একেটাই পইণ্ট হয় একেটা পইণ্টে হয় চ' একেটা পইণ্টত আপুনি মাৰ্কছ নাপাব মানে বেলেগ এটা কথা ক'ব লাগিব এইটো আপুনি যদি ফাণ্ডৰ কথা ক'লে মেবি আপুনি বেলেগ কথা ক'ব লাগিব মেবি যিটো ৰেটত মানে ডিফৰেষ্টেশ্যন হৈ আছে যিটো ৰেটত যদি আপুনি গ্ল'বেল গ্ৰীণ হাউচ গেছেছবিলাক এমিশ্যনৰ কথা কয় দেন ইউ উইল মেক এ ডিফাৰেণ্ট পইণ্ট হিয়াৰ ইউ আৰ মেকিং দ্য ছেইম পইণ্ট okay ma'am যিমান আপোনাৰ মানে ডাইমেনশ্যনছবিলাক বেছি হ'ব সিমানে আপুনি মাৰ্কছ পাব এটা ডাইমেনশ্যনতে ঢেৰ কথা কৈ থাকিলে কম মাৰ্ক পাব বুজি পাইছে সেইকাৰণে যে এই মানে চিট কোডবিলাক ইউজ কৰা হয় যে টেকনিকেল ছ'চিয়েল পলিটিকেল চব এংগলতে লিখি থৈ আহিবি ৰাইট সেইটো মানে এটা চিট কোড নিচিনা আচলতে কথাটো সেনেকুৱা যে আপুনি এজ এন এডমিনিষ্ট্ৰেটৰ অলছ' যে কিমান এংগলত বস্তুটো ভাবিব পাৰিছে যিকোনো এটা আপুনি যেতিয়া প্ৰব্লেম ফেচ কৰে পাব্লিকৰ কাৰণে যেতিয়া সেইটো ছল্ভ কৰে ইউ হেভ টু থিংক নট অনলি ফৰ যি আপোনাৰ কমপ্লেইনটো লৈ আহিছে ইউ হেভ টু অলছ' থিংক এবাউট আদাৰ পিপল এবাউট দ্য ছ'চাইটি এবাউট দ্য পলিটিকেল চিনাৰিঅ' এবাউট এনভাইৰনমেণ্ট তাৰপিছত আপুনি ডিচিশ্যন এটা ল'ব বুজি পাইছেনে So, UNEP's emission gap report 2023 highlighted only 14% of achieving the target of Paris Climate Agreement. এতিয়া UNEP gapৰ মতে অকল 14% চান্সে আছে আৰু net zero emission impossible without carbon dioxide removal. So, carbon sequestrationৰ কথা আপুনি ক'ব পাৰে হয়নে আৰু এইকেইটাই কি বুজাইছে আৰু ইয়াত যিহেতু আপুনি অকল য়েছ বুলি ক'লে ডিছকাছ বুলি ক'লে ইট ইজ ইম্পচিবল আপুনি কি ক'লে য়েছ ইট ইজ ইম্পচিবল বুলি ক'লে বাট কিছুমানটো ভাল কামো হৈ আছে কাৰ্বন ছেকুৱেষ্ট্ৰেশ্যনৰ ক্ষেত্ৰত কাৰ্বন ট্ৰেডিঙৰ ক্ষেত্ৰত হয়নে উই আৰ হেডিং অলপ হ'লেওতো আগবাঢ়িছোঁ ক্লাইমেট চেঞ্জটো ৰখাবলৈ হয়নে নহয় চ' ইয়ৰ এনচাৰটো ওৱান ছাইডেড হৈ থাকিলে নহ'ব আপোনাৰ এনচাৰটো শুড ৰিফ্লেক্ট মাল্টিপল মানে ছাইডছ হয়নে সেইখিনি বস্তু আপুনি শ্বৰ্টকৈ মই যেনেকৈ ক'লোঁ ইন 10 মাৰ্কৰ কুৱেশ্যন ইউজ শ্বৰ্টাৰ ফ্ৰেজেছ এনেকৈ এৰ' দি পেলাই ফ্ল' চাৰ্ট দি পেলাই ডায়েগ্ৰামেটিকেলি যিমান কম ৱৰ্ডছত কিমান মেক্সিমাম আপোনাৰ যে বুজি পাইছে আপোনাৰ নলেজটো আছে কিমান ধুনীয়াকৈ আপুনি ডেপিক্ট কৰিব পাৰিব সেইটোৰ ওপৰত আপুনি মাৰ্ক পাব ঠিক আছে চ' সেই যে মানে পজিটিভ ছাইডটো ইয়াত মিচিং হৈ আছে যে এইখিনিও কাম হৈ আছে চ' অফক'ৰ্ছ যিটো মানে স্পীড বা এক্সেলাৰেটেড মানে মেনাৰত আমি ডিল কৰিব লাগিছিলে ক্লাইমেট চেঞ্জটো সিমান হোৱা নাই ৰাইট But many countries, you can give the example of India, is committed to achieving or fulfilling the targets of, as they have pledged in national determined contributions. Aro 5 years of pisot national determined contribution khini sobe renew kore. Mane bahut countries ahise ji hetu bostu korise. So we must last conclusion etu kobo lagibo je he karone ami developed countries bilakok মানে ৱেলকাম কৰিব লাগিব চ' ডেট দে ব্ৰিং ইন মোৰ ফাণ্ডছ কাৰ্বন ছেকুৱেষ্ট্ৰেশ্যন যিটো গ্ল'বেল ছাউথত আমি বেছিকৈ দেখিবলৈ পাইছোঁ হয়নে গ্ল'বেল ছাউথতে ৰেইন ফৰেষ্টবিলাক আছে লাংছ অফ দ্য আৰ্থ চ' তাহাঁতক সেই গ্ল'বেল ফৰেষ্টবিলাক যিবিলাক কাৰ্বন ছেকুৱেষ্ট্ৰেশ্যনৰ কাৰণে নেচাৰেলি কাম কৰি আছে বায়'ডাইভাৰ্চিটি ৰিচনেছৰ কাৰণে হয়নে দ্য গ্ল'বেল নৰ্থ শুড টেক দ্য initiative to save this carbon sequestration
ৱাইজ মানে যিখিনি ফৰেষ্ট কভাৰ আমি ছেভ কৰিব লাগিব টেকন'লজি ট্ৰান্সফাৰ কৰিব লাগিব গ্ল'বেল চাউথক কাৰণ কি দিজ most of the countries in global south are poor least developed বা developing হয়নে নহয় Yes, ma'am. তেওঁলোকক আমি হেণ্ড হোল্ডিং দিব লাগিব কোনে দিব the big bosses or the already developed countries like USA or the European countries Yes, হয়নে ma'am. so সেই তেনেকুৱা এটা কাম কৰিলে আমি আগবাঢ়িব পাৰিম ফিউচাৰিষ্টিক আপোনাৰ কনক্লুশ্যনটো হ'ব লাগিব your conclusion also should be drawn from what এই যে আৰ্গুমেণ্টছবিলাক দিলোঁ তাৰ পৰা আপোনাৰ কনক্লুশ্যনটো ওলাই আহিব যে য়েছ অকণমান ডিফিকাল্ট হৈছে নোহোৱা নহয় সেইটোৱে কথাটো ক'লোঁ আমি হয়নে ডিফিকাল্ট হৈছে কিন্তু এইটো আমি ছল্ভ কৰিবৰ কাৰণে আপোনাৰ প্ৰব্লেম ছলভিং যে আপুনি আপোনাৰ স্কিলটো আছে ইউ আৰ নট ছামৱান who just sees a problem or tackles a problem as a problem but gives a solution to it also. So apni solution oriented eta bostu kotha kole conclusionot je jodi developed countries bilake agbarhi ahe initiative loy technology transfer karone funds transfer karone skill development karone মানে আৰু য'ত মানে এটা ইণ্টাৰনেশ্যনেল সোলাৰ এলিয়েন্সৰ নিচিনা এটা বস্তু আছে সেইবিলাকত যাতে তেওঁলোকে মানে ফাণ্ডছ দিয়ে হেণ্ড হোল্ডিং দিয়ে যাতে এইখিনি য'ত ছানশ্বাইন ৰিচ কাণ্ট্ৰিজ আছে হয়নে তেওঁলোকে সোলাৰ এনাৰ্জি নিচিনা কিছুমান প্ৰজেক্টছ ল'ব পাৰে কনজাৰ্ভেশ্যনৰ প্ৰজেক্টছ ল'ব পাৰে ৰাইট এতিয়া বুজি পাইছেনে এতিয়া নাও ইউ কেন ফ্ৰেম এ কনক্লুজন মানে সেইখিনি কন্টেন্ট ডেভেলপ হ'বলৈ মানে আপুনি যিখিনি কন্টেন্টৰ কথা ক'লে মই কিছুমানৰ নামে শুনা নাই বাৰু দেই ওকে তো সেইখিনি কন্টেন্টৰ কাৰণে মানে এতিয়া কেনেকে ডেভেলপ কৰা যায় সেইখিনি কন্টেন্ট কাৰণ কি কন্টেন্টটো হিউজ এমাউণ্ট অফ ভাষ্ট নলেজ অফ কন্টেন্ট আছে হয় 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 নাই কিন্তু আপুনি যিকেইটা স্পেচিফিকেলি ক'লে হা সেই তাৰ ভিতৰত কেইটামানতো মই শুনাও নাই মানে তো মানে সেইটোৱে এইখিনি কথা য়েছ ডেট ইজ ট্ৰু বিকজ ইউ আৰ এ বিগিনাৰ আপোনাৰ সেইকাৰণে মই কোৱা কথাখিনি মানে অকণমান চাগে মেমে চাগে ইমান হাই চাউণ্ডিং ৱৰ্ডছবিলাক ইউজ কৰিছে মই এইটো কেতিয়া জানিম মানে এনেকুৱা লাগিছে বাট ইটছ আ প্ৰচেছ মই গোটেইখিনি পঢ়াৰ পিছত সেই বাৰ্ডছ আই ভিউটো অলপ আহিছে চ' ইটছ আ প্ৰচেছ যেতিয়া আপুনি গোটেই এনভাইৰনমেণ্টৰ যিটো চিলেবাছ আছে সেইটো ষ্টেটিক চিলেবাছটো যেতিয়া আপুনি কভাৰ কৰিব আপুনি কাৰ্বন ছেকুৱেষ্ট্ৰেশ্যন মানে কি জানিব হয়নে ফৰেষ্ট কভাৰটো কি হয় হয় এই যেতিয়া আপুনি পঢ়ি থাকে নহয় সেইকাৰণে প্ৰি ৱাই কিউজখিনি বহুত ইম্পৰ্টেণ্ট যেতিয়া আপুনি ষ্টেটিকখিনিও পঢ়ি থাকে দেন ইউ কেন ৰিলেট যে আপোনাৰ ষ্টেটিকটোৰ লগত কাৰেণ্টটো মিলাই পেলাই মই কথাখিনি কৈ আছিলোঁ ন এতিয়া আপোনাক এইটো সোমাই গৈছে মানে বিকজ আণ্ডাৰষ্টেণ্ডিংটো আপোনালোকে সদায় ডেভেলপ কৰিব লাগিব আপুনি যদি অকল মানে ফেক্ট কনজাম্পশ্যনত লাগি থাকে ইউ উইল নট ৰিফ্লেক্ট ইউ মাষ্ট অলৱেজ মানে যেতিয়া যিকোনো এটা টপিক পঢ়ে UNFCCC ওপৰত আপোনাৰ গ্ল'বেল ইণ্টাৰনেশ্যনেল বডিজবিলাক কি আছে ফৰ ক্লাইমেট চেঞ্জ আপোনালোকৰতো সেইটো আছেই চিলেবাছত হয়নে নহয় চ' ৱেন ইউ ৰিড UNFCCC কি হয় মেইন টাৰ্গেট কি আছে UNFCCC হয়নে আৰু ই কি কাম কৰি আছে ইয়াৰ যি কাম কৰি আছে চবৰ কাৰণে ভাল কৰি আছে নে ইয়াত আৰু কিছুমান ভাল কৰিব পৰা কিছুমান আছে আৰু জেগা those things you have to reflect critical thinking-ৰ কথা যেটো মই কৈ আছোঁ which is so very important critical thinking itself is a skill যেটো আমি পঢ়াৰ আগতে আচলতে সেই বস্তুটো আচলতে জানিব লাগে কেনেকৈ আমি thinking so when you study when you read anything be it static portion be it your newspaper যেতিয়া আপুনি এনেকুৱা ধৰণে মানে চিন্তা কৰে তেতিয়া আপোনাৰ বস্তুবিলাক যেনেকৈ এতিয়া মোৰ লেয়াৰকৈ বহি গৈছে I do not have to মই frantically pages লুটিয়াব নালাগে মানে এইটো কি আছিলে চাবলৈ এনে ফ্লোট আহি গৈছে গম পাইছেনে চ' এই যিটো জাৰ্ণি হয় নহয় প্ৰিপেৰেশ্যনৰ ইউ মাষ্ট এনজয় ইট এনেকুৱা নহয় যে একদম ঘূৰাৰ কি বুলি কয় গাধৰ নিচিনা এতিয়া মই অকল কষ্টই কৰিম অকল অফিচৰ হোৱাৰ পিছত মই আৰু মানে ফূৰ্তি কৰিম নো দ্য প্ৰচেছ ইটছেল্ফ ইজ ভেৰি বিউটিফুল আপুনি যেতিয়া যিকোনো এটা টপিক পায় ইউ নট অনলি চি দ্য প্ৰিভিয়াছ কুৱেশ্যনছ বাট অলছ' হেভ ইউৰ ওন কুৱেশ্যনছ যে কি আছিলেনো মেইন অবজেক্টিভছকেইটা কি আছিলেনো কিহৰ কাৰণে মেইন এইমটো কি আছিলে এই বডিটো এষ্টাব্লিছ কৰা কি কাম কৰি আছে কিবা কমপ্লেইন আছে নেকি কাৰোবাৰ ইয়াক লৈ পেলাই কি চেলেঞ্জেছ আছে ইছ্যুজ আছে কি লুপ হোলছ আছে যেতিয়া আপুনি এইবিলাক কুৱেশ্যনছ কৰিলে আৰু ইয়াৰ কুৱেশ্যনছবিলাক আপুনি খেদি
অলপ অলপ গ'ল মানে ইটছ নট গে এটা জেগাত ৰৈ পেলাই আপুনি মানে PhD কৰি দিব বাট অলপ অলপ আভাস যেতিয়া লৈ ল'ব ইট উইল বি আপোনাৰ নলেজটো লেয়াৰ্ড হৈ থাকিব এম্বেডেড হৈ থাকিব আৰু নেপাহৰে আপুনি বস্তুবিলাক ইউ এম্পেথাইজ আপুনি ইম'শ্যন লৈ পেলাই পঢ়িব মানে তেতিয়া আৰু যেতিয়া আমাৰ ইম'শ্যনছ আহি যায় পঢ়াৰ ক্ষেত্ৰত নলেজৰ ক্ষেত্ৰত ইউ ৰিমেম্বাৰ ইট ফৰ এ ভেৰি লং টাইম আপুনি একদম মাগ আপ কৰিব নালাগে এই ইউনেপ কি আছিলে ই ফাণ্ড ক'ৰ পৰা পায় কিমান ফাণ্ডত ই চলে মানে মাগ আপ কৰিব কেতিয়াও নালাগে বুজি পাইছেনে চ' সেই লাষ্টৰ কুৱেশ্যনটো আপোনাৰ এতিয়া মই ভাবোঁ যে আপুনি নিউজ পেপাৰখন পঢ়ক তাৰ লগত আপুনি যি টপিক মানে হেৰিবিলাক নাজানে কিৱৰ্ডছবিলাক নাজানে সেইবিলাক চাৰ্চ কৰক আৰু বেচিকটো যিটো আছে ফাউণ্ডেশ্যনটো ষ্টেটিকটো তাত যাতে কনচেপচুৱেলি আপোনাৰ মানে একো বাদ ৰৈ নাযায় কনচেপ্ট ৱাইজ মানে বেচিক ষ্ট্ৰাকচাৰ যিটো আগৰ প্ৰব্লেমটো আপুনি মোক কৈছিলে বেচিক ষ্ট্ৰাকচাৰ মানে কি সেইটো পাৰ্ট বুজি পাইছোঁ বেচিক ষ্ট্ৰাকচাৰ সেইবিলাক মনত আছে ভালকে জাষ্ট মানে প্ৰব্লেমটো হ'ল যে ৰিকমেণ্ডেশ্যন কি দিছিলে মই এনেকুৱা ভাবিছোঁ নেশ্যনেল কমিশ্যন অন ৰিভিউ অফ কনষ্টিটিউশ্যনৰ কথা কৈছিলে চ' সেইটো বডিটোনো কি হয় অ'কে যিটোৱে আপুনি মানে কিৱৰ্ড পাব যাৰ তাৰে ৰিকমেণ্ডেশ্যনৰ কথা কোৱা নাই সেই পাৰ্টিকুলাৰ বডিটোৰ কথা কৈছিলে চ' যিকেইটা কিৱৰ্ডছ পাব সেইকেইটা চাৰ্চ কৰিব আৰু চাৰ্চ কৰাৰ লগে লগে আপোনাৰ নিজৰ কুৱেৰিজবিলাক যিকেইটা থাকে সেইকেইটাও চাৰ্চ কৰিব অ'কে মানে গোটেই কুৱেশ্যনটো চাৰ্চ কৰি লাভ নাই নহয় কুৱেশ্যনটোৰে মানে তাৰমানে যোৱাকালি মই কুৱেশ্যনটো চাৰ্চ কৰিলোঁ ফাৰ্ষ্ট তেতিয়া তেনেকে নহয় আহিছে এইবিলাক মই ভাবিছোঁ কেশৱ নন্দী ভাৰতী কেছটো দিব লাগিব চাগে এইটো মেনকা গান্ধী কেছবিলাক দিব লাগিব তাৰপিছত আকৌ ভাবিছোঁ যে সেই পাৰ্টিকুলাৰ ৱৰ্ডটোক চাৰ্চ কৰি চালোঁ সেইটো ওপৰত ওলালে বহুত পইণ্ট মই তাৰপিছত মানে কনফিউজ মানে লিখোঁ কি এতিয়া মই সেইখিনি মানে চ' মানে ইমান পইণ্টছ মানে কোনটো মানে কোনটো ঠিক হ'ব লিখাটো সেনেকুৱা টাইপ কনফিউজনত আহি যায় ন তো মানে সেইটো মানে ডিকোড কৰাৰ কাৰণে কেতিয়াবা প্ৰব্লেমবিলাক হৈ যায় সেইটো বিকজ ইউ হেভ জাষ্ট বিগান your preparation once আপোনাৰ যেতিয়া গোটেই GS চিলেবাছটো চিলেবাছটো আগত ডিকোড কৰক ফাৰ্ষ্ট চিলেবাছটো ডিকোড কৰিব লাগিব মই আপোনাক আমাৰ নোটখিনি পঠোৱা নাই চাগে আই উইল গিভ ইউ দ্য নোটছ ইউ উইল চি যে গোটেইখিনি বস্তু ধুনীয়াকৈ তাত আছে ডিকোডেড ৱে চ' আপুনি সেইখিনি যদি তাত এৰাউণ্ড 660টা টপিক আছে যদি সেইখিনি আপোনাৰ হৈ যায় ভালকৈ এণ্ড ৱেন এভাৰ ইউ আৰ মানে ৰিডিং for the exam do not মানে never cram anything কেতিয়াও একো মুখস্থ নকৰিব মুখস্থ কৰিম বুলি নাভাবিব বুজি পাব লাগিব বুজি কনচেপ্টটো আপুনি ক্লিয়াৰ কৰক কনচেপ্টটো ক্লিয়াৰ কৰাৰ পিছত এটা দুটা বস্তু আপোনাৰ নিজৰে মনত থাকি যাব 100 বিলিয়নটো আপুনি নাপাহৰে এইটো সেইটো এটা ফেক্ট হয় ন 100 বিলিয়ন নম্বৰ হয় ফেক্ট হয় বাট ইট উইল গেট এম্বেডেড আপোনাৰ নলেজটোৰ লগত ঠিক আছে So I hope this helped. Okay, yes. আৰু কিবা আছে মানে কোৱেশ্চন মেম আপুনি যেনেকুৱা নেকি সেইদিনাখন ভিডিঅ' এটাত কৈছিলে ন আপোনাৰ ইউটিউবত ভিডিঅ'ত চাইছিলোঁ যে মেক এ টাইম টেবল ডু দিছ ডু ডেট কেতিয়াবা এনেকুৱা হৈ যায় ন লাইক ফ'ল' কৰি আছোঁ ঘপককৈ গেপ হৈ যায় ন গোটেই দিনটো পঢ়ি কেতিয়াবা এনেকুৱা একদম মানে এনেকুৱা হয় ন মানে লাইক মই এতিয়া কালি যেনেকুৱা এই কুৱেশ্যনটো হা লোৱাৰ পিছত মই লাইক 1 hour মান মোৰ চাৰ্চ কৰোঁতে গ'ল হা মানে পইণ্টছবিলাক চাইছোঁ কি লিখিম কি নিলিখোঁ এনেকুৱা চাৰ্চ কৰোঁতে গ'ল তাৰপিছত মই নিজকে ডাউট কৰিব ষ্টাৰ্ট কৰিলোঁ যে লাইক কৰিব পাৰিম নে ছাপ'জ ফাৰ্ষ্ট কুৱেশ্যনটো যদি লাগি গ'লোঁ এক্সামিনাৰত মানে এক্সাম হলত গৈ যদি ফাৰ্ষ্ট কুৱেশ্যনটো যে গৈ যদি কনফিউজ হৈ গ'লোঁ যে কি লিখিম কি নিলিখোঁ তেতিয়া লাইক নিজৰে লাইক গোটেই পেপাৰখন লিখিব আছে ভয় এটা সোমাব কৰিব পাৰিম নোৱাৰিম চেল্ফ ডাউট আহি যাব বহুত কথা আহি যায় ন তো সেই বস্তুটো আপুনি কেনেকৈ লাইক হেণ্ডেল কৰা বুলি ক'ব পাৰে এতিয়া চেল্ফ ডাউট ইজ অলছ' নৰ্মেল হা আৰু আনচাৰ্টেইনিটিত আমাৰ বহুত মানে প্ৰব্লেম হয় যেতিয়া আপুনি আনচাৰ্টেইন এটা কুৱেশ্যন পাই গ'ল হঠাতে সেইটো কেতিয়াও পঢ়াই নাই ঠিক আছে সেইকাৰণে মই আপোনালোকক কৈছোঁ যে যিটো টপিক আপোনালোকে পঢ়ি আছে তাৰ ওপৰত আপোনালোকে এনচাৰ লিখক দেট হেজ এ ৰিজন এতিয়া আপুনি ৰেণ্ডমলি এটা নিউজ পেপাৰৰ পৰা টপিক এটা পূৰা আপুনি কুৱেশ্যনটো লিখিবলৈ চেষ্টা কৰিছে ন ইয়াৰ আঁৰত আপোনাৰ নলেজ নাই কম আছে নাই বুলি নকওঁ কম আছে সেইকাৰণে আপুনি থটমট খাই গৈছে এতিয়া কি হ'ব এইটো লিখিব পাৰিম নে নোৱাৰিম ভেৰি নৰ্মেল ভেৰি কমন বাট ইউ হেভ টু আণ্ডাৰষ্টেণ্ড কিয় হৈ আছে যেনেকৈ মই ক'লোঁ বিকজ এইটোত আপোনাৰ নলেজ কম আছে সেইকাৰণে আপোনাৰ মানে থটমট খাইছে
কিন্তু ধৰি লওক আপোনাৰ 1857 ৰিভল্টটো পঢ়িছে এইটো চিপই মিউটিনিটো পঢ়িছে এতিয়া যদি আপোনাক কয় critically analyze why not all the states of India participated in 1857 revolt discuss পাৰিবনে because everyone was fighting for their own cause common cause to না নাছিলে আৰু মানে যেনেকুৱা নেকি ৰাণী লক্ষ্মীবাই ফৰ ডক্ট্ৰাইন অফ লেপছে কাৰণে ফাইট কৰি আছিলে ইফালে বাহাদুৰ মানে এইটো আৰু যেন আছিলে ন ই নিজৰ পেঞ্চন ফাণ্ডৰ কাৰণে কাজিয়া কৰি আছিলে তো সেইবিলাক ৰিজনছৰ কাৰণে তো সেইবিলাক ৰিজনছৰ কাৰণে মানে কমন গ'ল নাছিলে কাৰো তাৰপিছত আৰু গ'ল হোল ইণ্ডিয়াটো ডাইভাৰ্চ হৈ আছিলে ন লাইক যেনেকুৱা নে প্ৰেজেণ্ট ইণ্ডিয়াখন এটা ইউনাইট হৈ আছে তেতিয়া টাইমতো পাৰ্টিকুলাৰ কিংডম নিজৰ কিঙৰ কাৰণে বা নিজৰ জাগাৰ কাৰণে জাষ্ট মানে ফাইট কৰি আছিলে তো সেইবিলাক ৰিজনছৰ কাৰণে পাৰিছেনে ইয়াত আমি থটমত খোৱা নাই বিকজ ইউ নো you have the concept of 1857 revolt right so a answer to apni paris climate or answer to likhibole hole you have to know about the environment hone greenhouse or gas or karone climate change ki hoy ase ki etu 1.52 degree kotha koi ase ki etu pre industrial level or kotha koi ase carbon sequestration ki hoy etu ami ki global south north or kotha pati aso hone আপুনি সাডেনলি এইবিলাক বস্তু যেতিয়া কাৰোবাৰ বেলেগৰ এনসাৰ এটা আপুনি চাই আপুনিতো ভয় খাই যাব এইবিলাকতো মই একো নাজানো ইমান ভাল লিখিছে এনেকুৱা ফিল হ'ব ইমান ভাল লিখিছে কি কৰিম মই এতিয়া মানে ইটস নৰ্মেল সো ট্ৰাই যেটো টপিক আপুনি পঢ়িছে তাৰ ওপৰত আপুনি আজি পঢ়িলে তাৰপিছত লেট দ্যাট কনসেপ্ট সেটল ইন ইয়োৰ ব্ৰেইন ফ্যাক্টস এণ্ড ফিগাৰ্স সেটল ইন ইয়োৰ ব্ৰেইন এণ্ড নেক্সট দিনা আপুনি সেইটো টপিকৰ ওপৰত এনসাৰটো লিখিব কিয় হেতু এক্সাৰসাইজ अगेन কাৰণ কি পৰীক্ষাত গৈ পেলে আপুনি ৰিভাইজ কৰিব নোৱাৰে নহয় আপুনি ৰিকল কৰিব লাগিব ইউ হ্যাভ টু পুল ইনফৰমেশন আউট অফ ইয়োৰ ব্ৰেইন ৰাইট সো হে কাৰণে জাস্ট পঢ়ি পেলাই এনসাৰটো লিখিব নালাগে তেতিয়া বহুত ধুনীয়া ধুনীয়া ফ্যাক্টস আমি পইণ্ট সামথিং ডেসিমেলৰ লগে ঢেৰ ফ্যাক্ট দি দিব পাৰো কাৰণ কি আমাৰ পুৰা এক্সেস হৈ আছে ন আমাৰ ইনফৰমেশনটো ব্ৰেইনটোত কিন্তু যেতিয়া সেটল হয় 2-3 দিনৰ পিছত সেই পইণ্ট ডেসিমেলৰ লগে আপুনি ফ্যাক্টটো মনত ৰাখিব কিমান দূৰলৈকে পাৰিব ৰাখাটো ভাল যদি পাৰে সো হেতু কাৰণে মই মানে কওঁ যে লেট দ্য ইনফৰমেশন সেটল আফটাৰ 1 ডে or 2 days 1 day minimum মানে 1 day পিছতহে আপুনি এনসাৰটো লিখিব then you will be testing your true knowledge কিমান আপোনাৰ নলেজটো হৈছে and always কেতিয়াও knee-jerk reaction আমি কৰিব নালাগে কোৱেশ্চনটো পঢ়িব লাগে কি সুধিছে তাৰ ওপৰত আমি ইন্ট্ৰোডিউস কৰি পেলাই কনটেক্সটটো বিল্ড কৰি পেলাই এনসাৰটো ফ্ৰেম কৰি পেলাই এটা কনক্লুশনত আহিব লাগে বুজি পাইছেনে that should be the right way of framing an answer আৰু পিছলে যেতিয়া আপোনাৰ এই static knowledge বিলাক আহি থাকিব and you will be writing সদায় মানে এতিয়া আপোনাক মই কৈছো যে যেটো টপিক আপুনি পঢ়ি আছে হেতু ওপৰতে এনসাৰটো লিখক then আপুনি যেতিয়া ষ্টেজটো অকন ক্ৰস কৰিব I have seen you মানে you have been writing answers and sending me মই যেতিয়া এটা লেভেলৰলৈকে আপুনি আহি যোৱা দেখিম তেতিয়া আপোনাক মই ৰেকমেণ্ড কৰিম যে আপুনি নুসুৱাকে এইটা এনসাৰ কৰক কোৱেশ্চন কৰক that also is a skill যেটো টপিক আপুনি একদম randomly পাই গৈছে মানে পৰীক্ষাত তেনেকুৱা আপোনাৰটো বহুত আহিব কোৱেশ্চন বহুত আহিব এনেকুৱা নহয় নহয় আপুনি যোনকেইটা চাই গৈছে এইকেইটা আহিব বহুত কেইটা কমেন্ট পেলাব পাৰিব আপোনাৰ যদি প্ৰিপাৰেচনটো ভাল হয় দেই ইভেন UPSC টো you can actually identify এইকেইটা টপিকত আহিবই প্ৰশ্ন মানে উইমেন ৰিজাৰ্ভেশন বিলৰ ওপৰত প্ৰশ্ন আহাৰ কিমান চান্সেছ আছে 100% মই কমাৰ্চকো মন দিব সো হে তেনেকুৱা বস্তুবিলাক আপুনি আইডেন্টিফাই কৰি ল'ব পাৰিব অলৰেডি আপোনাৰ এটা প্ৰিপেয়াৰ্ড মানে নোট থাকিব পাৰে বা এনসাৰ এটা আপুনি লিখিব পাৰে আগতে বাট এট দ্য সেম টাইম देयर will be 5 to 6 questions on which you might not have any idea UPSC DA APSC DA হেতু কিয় দিয়ে so that আপুনি আনসাৰ্টেইন এটা সিচুৱেশন যেতিয়া জব লাইফটো ফেস কৰে সেই প্ৰবলেমটো সলভ কেনেকৈ কৰিব আপুনি নাৰ্ভাস হলে নহব কাৰণ কি the whole people the districtৰ গোটেই people মানে মানুহখিনি আপোনাৰ এটা ডিসিশনত নিৰ্ভৰশীল মানে আপুনি থটমত খালে নহবটো you have to make a sound judgment মানে সো হে তেনেকুৱা 4-5টা প্ৰশ্ন থাকে হেটো আপুনি again নুসুৱাকে এটা random question উঠাই পেলাই লিখোতে
লিখোতে পিছৰলে নেক্সট ষ্টেজত যেটো আপোনাক মই দিম তেতিয়া আপুনি হেটো পাৰিব and do not be demotivated কাৰণ কি আপোনাৰ নলেজে আপুনি গোটেইখন কভাৰ কৰাৰ পিছত যদি আপুনি ডিমোটিভেটেড হলতেন there would be reason ডিমোটিভেটেড হ'বলৈও ৰিজন আছে নে নাই আপুনি চাই ল'ব মোকো সুধিব পাৰে আই এম আ কল away হয়নে না ফোন কল এটা কৰি পেলাই সুধিব পাৰে ইজ ইট ৰাইট ফৰ মি টু গেট ডিমোটিভেটেড মেম so no I am assuring you আৰু টাইম টেবলখন মই এইটো নকওঁ যে টাইম টেবলখন মিছ নহ'ব বুলি কাইলে আপোনাৰ নিজৰে গা বেয়া হ'ব পাৰে হয়নে নহয় বা মাৰ গা বেয়া হৈ গ'ল you have to attend to her in the hospital ভগৱানে নকৰক but if it happens তেতিয়া আপোনাৰটো 2-3 দিন লছ হৈ যাব তাৰ পিছত আকৌ আপুনি যে কিমান ইলাষ্টিচিটি টেঞ্জিবিলিটি কিমান আছে আপোনাৰ কিমান আপোনাৰ সেই ষ্ট্ৰেংথটো কিমান যে আপুনি you can recoup re-energize and get back to the same regimented routine even though you have মানে সেই ৰুটিনটো এদিন দুদিন ব্ৰেক হৈছে ঠিক আছে so believe in the processটো যেতিয়া ঠিক হ'ব end productটো যেটো আছে আপোনাৰ হেটো আহিবই processটো হেকাৰণে ভুল কৰিব নোৱাৰো you are in the right track just আপোনাৰ যিখিনি স্ট্যাটিকৰ যিখিনি বস্তু আছে কনসেপ্ট আছে হেখিনি it's like মানে a drop every day you are putting few drops in the bucket okay এদিনতে তো ভৰ্তি হৈ যাব বুলি ভুকুতে কল নপকে বুলি কয় নহয় এদিনতে ভৰ্তি হৈ যাব বুলি ভাবাটো বিছা আৰু যদি ভৰ্তি নাই হোৱা কাৰণে যদি আপুনি ডিমোটিভেটেড হৈ গৈছে কি হ'ব মোৰটো বাকেটটো এনেকুৱাই আছে মানে ইউটিউবতে ভিডিও পঢ়ি আছে ন কিছু মানে 7 months 10 months পঢ়ি ভাল ৰেংক আনি দি আছে সো প্ৰায়োৰিটাইজ কৰিব লাগিব কোনকিটা সাবজেক্ট আপুনি মানে ইমিডিয়েটলি হেক কৰিব আৰু কোনকিটা আপোনাক এটা ফাউন্ডেশন দিব বেলেগ কিছুমান সাবজেক্টৰ কাৰণে ফৰ এক্সাম্পল পলিটি ইণ্ডিয়ান গভৰ্ণমেণ্টৰ যেটো আমাৰ পলিটি আছে কনষ্টিটিউশনখনে আপোনাক ফাউন্ডেশন দিব কিছুমান বেলেগ বস্তুৰ ৰাইট সো ইণ্ডিয়ান হিষ্ট্ৰীটো এটা ফাউন্ডেশন আপোনাৰ ইণ্ডিয়ান জিঅগ্ৰাফিটো এটা ফাউন্ডেশন হয় ইণ্ডিয়ান জিঅগ্ৰাফি পঢ়াৰ পিছত আপোনাৰ এনভায়ৰনমেন্টৰ ফাউন্ডেশনটো বনাৰ পিছত these things UNEP UNFCCC এইবিলাক বস্তু will make sense okay বুজি পাইছে সো প্ৰথমতে কোনকিটা বস্তু আপুনি কভাৰ কৰিব লাগিব হিষ্ট্ৰী কভাৰ কৰিব লাগিব ইণ্ডিয়ান পলিটি কভাৰ কৰিব লাগিব ইণ্ডিয়ান ইকনমিৰ বেসিক বস্তুখিনি তাৰ পিছত জিঅগ্ৰাফি আৰু এনভায়ৰনমেন্ট এইকেইটা বেসিক হয় ফাউন্ডেশন হয় এইকেইটা ওপৰতহে আপুনি বিল্ডিং বনাব পাৰিব নিউজপেপাৰ আৰ্টিকল will make sense বুজি পাব নিউজপেপাৰ আৰ্টিকল কি লিখিছে okay ঠিক আছে নহলে randomly তো আপোনাৰ not only you anyone it is normal to get demotivated যে ইমানখিনি মানুহ কোবাত গুছি গল but you are not actually in race with any other person but yourself আপোনাৰ নিজৰ বাকেটটো কিমান ভৰিছে মানে বেলেগৰ বাকেট যিমানে ভৰি থাকক কিয়া লেনা দেনা है ঠিক আছে so now you are assured আপনি ঠিকে আছে on track আছে thank you so much so আশা কৰো আপোনালোকে এই সেশনটো ভাল পালে আৰু কিছু কথা শিকিব পাৰিলে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিওজ লৈ আমি আকৌ আহি থাকিম আকৌ লগ পাম ধন্যবাদ